অনির্বাণ অফিচৰ পৰা নতুন ভিডিঅ' আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি বহুদিনৰ মূৰত আজি আপোনালোকৰ মাজত এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো আশা কৰোঁ ভিডিঅ' চাই ভাল পাব, আৰু যদি ভাল লাগে তেতিয়া ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু শুনক, এতিয়া যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নহয় তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিব আৰু বেল আইকনটো অল কৰি দিব যাতে আহিবলগীয়া ন'টিফিকেশ্যনটো আগতীয়াকৈ পায়। তেন্তে বলক আজি কিনো ইণ্টাৰেষ্টিং ভিডিঅ' আছে, আমি আৰম্ভ কৰোঁ। Thank you.
ভিডিওটো চাই যদি ভাল লাগে লাইক কমেন্ট শেয়ার এণ্ড ছাবস্ক্রাইবটো কৰি দিব থেংক ইউ।